এই নাওখন থাকিব যেতিয়ালৈকে তোমাৰ হৃদয়ৰ হাবি ভাঙি এডৰা হালধীয়া সৰিয়হ খেতি কৰিম। একাঠু পানীত নামি তুমি তুলি আছা জলগ্ৰস্ত ধান। ৰ'দৰ চোকা শুংবোৰে তোমাৰ গাল কোচ খুৱাই আনিছে। দীৰ্ঘ জলকষ্টৰ এটা তীক্ষ্ণ আঁচোৰে তোমাৰ চুলিৰ নিজৰাত এটা পকনীয়াৰ জন্ম দিছে। মই এখন মিহি সুগন্ধি নাৱত উঠি তোমাৰ ওচৰলৈ আহি আছো। বৰষুণ চঞ্চল অৰণ্যই তোমাৰ সৰ্বাংগ চানি ধৰিছে। তোমাৰ হৃদয় উপত্যকা তোলপাৰ কৰি মই বাঁহী বজাইছো। বাঁহীৰ মাতে কাঢ়ি আনিব ৰ'দৰ শুংবোৰ। বাঁহীৰ মাত শুনি ভোক পীড়িত যুগবোৰ আঁতৰি আহিব, যিবোৰে তোমাৰ কেঁচা কলা ফুলৰ গোন্ধত মতলীয়া হৈছিল। উঠা নাওখনত, তোমাক লৈ যাম সৌ বৰষুণ পাগল অৰণ্যলৈ। বৰষুণ আহিলেই মেখেলাখন চেপি পানীখিনি বাহিৰ কৰা। জোনটো নুঠাৰ আগতে আমি উভতিব লাগিব। বেগেৰে নাও বাওঁতে আমি খুন্দা খামগৈ বিবিধ ফলৰ থোপাত। এয়া আমি গছৰ আন্ধাৰে আগবাঢ়িছো। তোমাৰ গোটেই শৰীৰ ফলৰ গোন্ধেৰে ঐশ্বৰ্যময়। লতা গুল্মৰ জঁট ছিঙি এজোপা হেলচ গছত চপামগৈ আমাৰ নাও। পকা হেলচৰ পোহৰত তোমাৰ গালখন ৰঙা হৈ উঠিব। আকৌ বৰষুণ আহিব আৰু জলমগ্নতাত আক্ৰান্ত হ'ব আমাৰ নাও। চৌদিশে আৰণ্যক সংগীতেহে যেন ঠেকা খাইছে। আৰম্ভ হৈছে শব্দৰ পৰা শব্দোৎসৱ। ইমানবোৰ নৈসৰ্গিকতাৰ মাজত আহা সপল উদযাপন কৰোঁ প্ৰীতিৰ এসাঁজ। পাহৰণিৰ এটা হালধীয়া তৰপে উপস্থিত হ'ব পাৰিব জানো? বৰষুণ আৰু নাৱৰ সংগমৰ উশাহে নিশাহে কুমলীয়া ঘাঁহৰ দৰে গজি উঠা আমাৰ প্ৰেমত। এই নাওখন যেতিয়ালৈকে থাকিব নদীৰ বিষণ্ণ কলিজাত তেজৰ দৰে ঘূৰি ঘূৰি থাকিব আমাৰ সোঁৱৰণি। শইচ আদৰণিত চঞ্চল বৰষুণবোৰ যেতিয়ালৈকে গছৰ গৰিমা বৃদ্ধি কৰি থাকিব। যদি কুশলে থাকোঁ বহনা, যদি কুশলে থাকোঁ, কোনো মেঘেই ঢাকিব নোৱাৰে তোমাৰ বুকুৰ তৰা।